হয় নিশ্চয়কৈ কব লাগিব অসম আৰক্ষীৰ যানবাহন আৰক্ষীয়ে বহুত দুৰ্নাম কৰি থাকে তেনে ক্ষেত্ৰত কিন্তু দলগাঁও যানবাহন আৰক্ষীয়ে এবাৰ ভাল এটা পদক্ষেপ লোৱা দেখিবলৈ পোৱা গৈছে মই এই মুহূৰ্তত বৰ্তমান উপস্থিত আছো দৰং জিলাৰ দলগাঁও 15 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰু এই ঘাইপথত দুৰ্ঘটনা নহবলৈ যি অসম আৰক্ষীয়ে যি কৰি দেখুৱাইছে যি দলগাঁও যানবাহন আৰক্ষীয়ে কৰি দিছে দুৰ্ঘটনা নহবলৈ তেওঁলোকে জেব্ৰা ক্ৰছিঙৰ কাৰণে তেওঁলোকে এনেদৰে পদক্ষেপ লোৱা হাতত লোৱা দেখিবলৈ পোৱা গৈছে মই পোনে পোনে টাইমেটৰ দৰ্শকক দেখুৱাইছো এয়া হৈছে দলগাঁও যানবাহন আৰক্ষী আৰু দলগাঁও যানবাহন আৰক্ষীয়ে যি দুৰ্ঘটনা ৰোধ কৰিবৰ কাৰণে তেওঁলোকে হাতত পদক্ষেপ লোৱা পৰিলক্ষিত কিন্তু ওচৰতে যি পি ডব্লিউ অফিচ আছে তেওঁলোকে কৰিবলগীয়া যি কাম কিন্তু অসম আৰক্ষীৰ যি যানবাহন আৰক্ষী আছে দলগাঁৱৰ এই দলগাঁও যানবাহন আৰক্ষীয়ে কৰি দেখুৱাইছে আমি পোনে পোনে আপোনালোকক প্ৰতিটো মুহূৰ্তত আপোনালোকক খবৰ দি যাবলৈ চেষ্টা কৰিছোঁ যিহেতু যানবাহন আৰক্ষী বুলি ক'লে তেওঁলোকৰ বহুতো বদনাম আহি পৰে কিন্তু এইবাৰ যানবাহন আৰক্ষীয়ে এনেধৰণৰ যি প্ৰতিৰোধ দুৰ্ঘটনাৰ প্ৰতিৰোধ কৰাৰ বাবে যি পদক্ষেপ লৈছে এক মহানুভৱতা লৈছে ৰাইজৰ বাবে এয়া আপোনালোকক দেখুৱাইছোঁ তেওঁলোকে ৰং কৰি দিছে যি জেব্ৰা ক্ৰছিঙত যি বগা দাগ দিব লাগে সেই দাগ তেওঁলোকে দিছে আমি পোনে পোনে আপোনালোকক দেখুৱাইছোঁ আৰক্ষী আছে তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম হয় আমি দলগাঁও থানাৰ যান বাহন শাখাই দলগাঁও দৈনিক বজাৰৰ সন্মুখত তথা দলগাঁও ডিস্পেঞ্চাৰীৰ সন্মুখত বহুত জনবসতি হোৱা হেতুকে ইয়াত প্ৰায়ে সামান্যভাৱে দুৰ্ঘটনা হৈ থাকে সেয়েহে আমি আজি যান বাহন শাখাই মানে দুৰ্ঘটনা প্ৰতিৰোধ কৰিবৰ কাৰণে অলপ ৰং আনি পেলাই আমি জেব্ৰা ক্ৰছিং ইয়াত জেব্ৰা ক্ৰছিং ব্যৱস্থা কৰিছোঁ হয়তো ইয়াৰ এই জেব্ৰা ক্ৰছিং দিয়াৰ ফলত হয়তো ভৱিষ্যতে ইয়াত সৰু সুৰা দুৰ্ঘটনা কমিব সেইকাৰণে আমি এই ব্যৱস্থা হাতত লৈছোঁ এই কামটো একচুৱেলি পি ডব্লিউ ডিৰ আছিলে তথাপি পি ডব্লিউ ডি কোৱাৰ আগতে কোৱা হৈছে যদিও তেওঁলোকে দেৰি কৰি আছে সেইকাৰণে আমি দুৰ্ঘটনা সামান্য সামান্য দুৰ্ঘটনা হৈ থকাৰ কাৰণে আমি এই সামান্য দুৰ্ঘটনাটো প্ৰতিৰোধ কৰিবৰ কাৰণে আমি নিজে যান বাহন শাখাই ইয়াত আহি পেলাই জেব্ৰা ক্ৰছিং ব্যৱস্থা কৰিছোঁ চাওক আমাৰ মানে দলগাঁৱৰ থানা এৰিয়াটোৰ ভিতৰত মানে বহুত জনবসতি এৰিয়া হয় ইয়াতে স্কুল আছে মোটামুটি 4-5খনমান স্কুল আছে আৰু সেই অনুপাতে ইয়াতে এখন বজাৰো আছে দৈনিক বজাৰ এই দলগাঁৱৰ চাৰিআলি এইখিনিতেই মানে বজাৰত বহুত মানে সৰু সুৰা এক্সিডেণ্ট হয় মানে পাৰ হ'বলৈ যেতিয়া ধৰে তেতিয়া মানে গাড়ী আহি স্কুটাৰবিলাকে আহি গাত লগায় চাইকেলে লগায় এনে হিচাপত আমি পি ডব্লিউ ডিক কৈছিলোঁ যে জেব্ৰা ফুচতাত 15 হাইৱে'ৰ ওপৰত লাগে কিন্তু তেওঁলোকে কোনো পদক্ষেপ নল'লে এতিয়া এনেকৈ আমিয়ে মনত ভাবিলোঁ যে ৰাস্তাত যাতে জেব্ৰা ফুচটো লগাই দিলে কিছু এক্সিডেণ্টৰ পৰা সকাহ পাব ৰাইজে সেইবুলি আমি যান বাহন শাখাৰ দলগাঁও থানাৰ পৰা আজি এইটো কাম আৰম্ভ কৰিছোঁ পি ডব্লিউ ডিৰ কৰিব লাগিছিলে পি ডব্লিউ ডিৰ কাম হয় কিন্তু তেওঁলোকক আমি জনোৱাও হৈছিলে এতিয়া নকৰিলেতো আমিও আৰু প্ৰশাসনৰ মানে আমি কৰি দিলোঁ আজি আৰু আমি মনত ভাবিলোঁ হয় নিশ্চয়কৈ ক'ব লাগিব অসম আৰক্ষীৰ যানবাহন আৰক্ষীয়ে বহুতো দুৰ্নাম কৰি থাকে তেনে ক্ষেত্ৰত কিন্তু দলগাঁও যানবাহন আৰক্ষীয়ে এবাৰ ভাল এটা পদক্ষেপ লোৱা দেখিবলৈ পোৱা গৈছে মই এই মুহূৰ্তত বৰ্তমান উপস্থিত আছোঁ দৰং জিলাৰ দলগাঁও 15 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰু এই ঘাইপথত দুৰ্ঘটনা নহবলৈ যি অসম আৰক্ষীয়ে যি কৰি দেখুৱাইছে যি দলগাঁও যানবাহন আৰক্ষীয়ে কৰি দিছে দুৰ্ঘটনা নহবলৈ তেওঁলোকে জেব্ৰা ক্ৰছিঙৰ কাৰণে তেওঁলোকে এনেদৰে পদক্ষেপ লোৱা হাতত লোৱা দেখিবলৈ পোৱা গৈছে মই পোনে পোনে টাইমেটৰ দৰ্শকক দেখুৱাইছোঁ এয়া হৈছে দলগাঁও যানবাহন আৰক্ষী আৰু দলগাঁও যানবাহন আৰক্ষীয়ে যি দুৰ্ঘটনা ৰোধ কৰিবৰ কাৰণে তেওঁলোকে হাতত পদক্ষেপ লোৱা পৰিলক্ষিত কিন্তু ওচৰতে যি পি ডব্লিউ অফিচ আছে তেওঁলোকে কৰিবলগীয়া যি কাম কিন্তু অসম আৰক্ষীৰ যি যানবাহন আৰক্ষী আছে দলগাঁৱৰ এই দলগাঁও যানবাহন আৰক্ষীয়ে কৰি দেখুৱাইছে আমি পোনে পোনে আপোনালোকক প্ৰতিটো মুহূৰ্তত আপোনালোকক খবৰ দি যাবলৈ চেষ্টা কৰিছোঁ যিহেতু যানবাহন আৰক্ষী বুলি ক'লে তেওঁলোকৰ বহুতো বদনাম আহি পৰে কিন্তু এইবাৰ যানবাহন আৰক্ষীয়ে এনেধৰণৰ যি প্ৰতিৰোধ দুৰ্ঘটনাৰ প্ৰতিৰোধ কৰাৰ বাবে যি পদক্ষেপ লৈছে এক মহানুভৱতা লৈছে ৰাইজৰ বাবে এয়া আপোনালোকক দেখুৱাইছোঁ তেওঁলোকে ৰং কৰি দিছে যি জেব্ৰা ক্ৰছিঙত যি বগা দাগ দিব লাগে সেই দাগ তেওঁলোকে দিছে আমি পোনে পোনে আপোনালোকক দেখুৱাইছোঁ আৰক্ষী আছে তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম হয় আমি দলগাঁও থানাৰ যান বাহন শাখাই দলগাঁও দৈনিক বজাৰৰ সন্মুখত তথা দলগাঁও ডিস্পেঞ্চাৰীৰ সন্মুখত বহুত জনবসতি হোৱা হেতুকে ইয়াত প্ৰায়ে সামান্যভাৱে দুৰ্ঘটনা হৈ থাকে সেয়েহে আমি আজি যান বাহন শাখাই মানে দুৰ্ঘটনা প্ৰতিৰোধ কৰিবৰ কাৰণে অলপ ৰং আনি পেলাই আমি জেব্ৰা ক্ৰছিং ইয়াত জেব্ৰা ক্ৰছিং ব্যৱস্থা কৰিছোঁ হয়তো ইয়াৰ এই জেব্ৰা ক্ৰছিং দিয়াৰ ফলত হয়তো ভৱিষ্যতে ইয়াত সৰু সুৰা দুৰ্ঘটনা কমিব সেইকাৰণে আমি এই ব্যৱস্থা হাতত লৈছোঁ এই কামটো একচুৱেলি পি ডব্লিউ ডিৰ আছিলে তথাপি পি ডব্লিউ ডি কোৱাৰ আগতে কোৱা হৈছে যদিও তেওঁলোকে দেৰি কৰি আছে সেইকাৰণে আমি দুৰ্ঘটনা সামান্য সামান্য দুৰ্ঘটনা হৈ থকাৰ কাৰণে আমি এই সামান্য দুৰ্ঘটনাটো প্ৰতিৰোধ কৰিবৰ কাৰণে আমি নিজে যান বাহন শাখাই ইয়াত আহি পেলাই জেব্ৰা ক্ৰছিং ব্যৱস্থা কৰিছোঁ চাওক আমাৰ মানে দলগাঁৱৰ থানা এৰিয়াটোৰ ভিতৰত মানে বহুত জনবসতি এৰিয়া হয়
ইয়াতে স্কুল আছে মোটামুটি 4-5 স্কুল আছে আৰু হে হনুপাতে ইয়াতে এখন বজাৰো আছে দৈনিক বজাৰ এই দলগাঁওৰ ছাইলে এখিনিতে মানে বজাৰত বহুত মানে হুৰ হুৰ এক্সিডেন্ট হয় মানে পাৰ হবলৈ যেতিয়া ধৰে তেতিয়া মানে গাড়ী আহি স্কুটাৰ বিলাকে আহি গাত লগায় সাইকেল লগায় এনে হিচাপত আমি PWD কৈছিলোঁ যে জেব্ৰা ফুচাত 15 হাইৱে'ৰ ওপৰত লাগে কিন্তু তেওঁলোকে কোনো পদক্ষেপ নললে এতিয়া এনেকৈ আমিয়ে মনত ভাবিলোঁ যে ৰাস্তাত যাতে জেব্ৰা ফুচটো লগাই দিলে কিছু এক্সিডেণ্টৰ পৰা সকাহ পাব ৰাইজে সেইবুলি আমি যান বাহন শাখাৰ দলগাঁও থানাৰ পৰা আজি এইটো কাম আৰম্ভ কৰিছোঁ PWDৰ কৰিব লাগিছিলে PWDৰ কাম হয় কিন্তু তেওঁলোকক আমি জনোৱা হৈছিলে এতিয়া নকৰিলেতো আমিও আৰু প্ৰশাসনৰ মানে আমি কৈ দিলোঁ আজি আৰু আমি মনত ভাবিলোঁ।